মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ তোমালোকক স্বাগতম মই অগৰাগ ভূঞা আৰু মই তোমালোকক তোমালোকৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অংকুৰণৰ প্ৰথমটো পাঠ তেজৰে কমলাপতি আলোচনা কৰি আছিলো প্ৰশ্নৰ উত্তৰবোৰৰ আৰু ইতিমধ্যে আমি প্ৰথম ইয়াৰ আগৰ ভাগটোত তৃতীয় ভাগত আমি কি কৰিলো আমি এই পাঠটিত সন্নিৱিষ্ট হোৱা কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিলো এতিয়া অৱশিষ্ট বা যিকেইটা ৰৈ গ'ল সেইকেইটা আলোচনা আমি আগবঢ়াম আহাচোন আমি কি কি আছে প্ৰশ্ন চাই লওঁ তলত দিয়া পদ দুখাৰি কোনে কাক কি কৈছে নিজৰ কথাই লিখা নিজৰ নিজে যিটো বুজিছা তেনেকে কব লাগিব নন্দ গাই লাথানে গোৱাল গাই লাল সুৰবি চাৰিতে লাগে উথৰে গোপাল আমাৰ বৰগীতটোত আছেই তেজৰে কমলাপতি আছেই কোনে কৈছে কথাখিনি যশুদাই কৈছে কাক কৈছে ভিষ্ণক কৈছে আৰু কি কৈছে যে নন্দ অৰ্থাৎ তেওঁৰ পিতৃ বাথানে গৈছে গৰু খুঁটিলৈ গল আৰু গোৱালগে ল পাল মানে যিবোৰ গোৱাল আছিল তেওঁলোকে গৰুৰ পাল চৰাবলৈ গল আৰু সুৰভী চাৰিতে লাগে ওঠৰে গোপাল সুৰভী গৰু তুমি এতিয়া চৰাবলৈ যাব লাগে তুমি উঠা সেই গোপাল বা সেই কৃষ্ণ তুমি উঠা এই কথাষাৰি যশুদাই পোৱা কৃষ্ণক কৈছিল যে কৃষ্ণ উঠা তোমাৰ পিতৃ গৰু খুটিলৈ গৈছে আৰু গৰখীয়াবোৰে গৰুলৈ যাকে চৰাবলৈ গৈছে তোমাৰ সুৰভী গাইক চৰাবলৈ যোৱা উঠা কৃষ্ণ এইখিনি কথাই যশোধাই কৈছে অৰ্থাৎ আমি সৰলকে ক'ব লাগে কোনে কৈছে কাক কৈছে আৰু কথাখিনি কি কৈছে নিজৰ ভাষাত আমি লিখিব লাগে এনেকে তোমালোকে নিশ্চয় লিখিব পাৰিবা নহয়নে বাৰু এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ শব্দ সম্ভাৰৰ অভিধান চাই তলৰ শব্দবোৰৰ অৰ্থ লিখা এটা কথা তোমালোকক মই জনাই থৈ দিওঁ যে তোমালোক সকলোৱে এতিয়া যিহেতু পঢ়িব পৰা হৈ আহিছা গতিকে তোমালোকে সকলোৱে এখনকৈ অভিধান লগত ৰাখিবা অভিধান থাকিলে নিজৰ শব্দ ভাণ্ডাৰ উন্নত হয় আৰু যেতিয়া কিবা টান শব্দ পোৱা চাই ললে সেইটো শব্দটো শিকিবা সেই শব্দটোৰ নিচিনা অন্য শব্দবোৰো শিকিব সক্ষম হবা এতিয়া তোমালোকৰ হাতত অভিধান যদি নাই তেন্তে মই তোমাক অভিধান বুলি ধৰি লোৱা মই কৈ দিছো কমলাপতি কমলাপতি মানে বিষ্ণু বা কমলা মানে হৈছে লক্ষীৰ নাম হৈছে কমলা লক্ষী দেৱীৰ নাম হৈছে কমলা আৰু কমলাৰ পি তেওঁৰ নাম হৈছে তেওঁ হৈছে বিষ্ণু ভগৱান বিষ্ণু কমলা পতি হৈছে বিষ্ণু বা কমলাৰক্ষ্মী দেৱীৰ ইতিমধ্যে আমি আলোচনা কৰিছো তিমিৰ মানে তমসা বা অন্ধকাৰ অন্ধকাৰ তাৰপিছত থাকিল ডাকে ডাকে বুলি কৈছিল ন নন্দ সোলামে আহ দাম খোলামে মাতে বুলি ডাকে বুলি কৈছিল নহয় ডাকে মানে মাতে বা মাতিছে ব্ৰজবধু ব্ৰজবধূ মানে যিখন ব্ৰজধাম আছে সেই ব্ৰজধামৰ বোৱাৰীসকল ব্ৰজৰ ব্ৰজধামৰ বোৱাৰী এনেদৰে দেখিবা ব্ৰজধামৰ বোৱাৰী এইটো অলপ ভালকে লিখি দিওঁ মই তোমালোকক ব্ৰজামৰ বোৱাৰী ঠিক আছে তোমালোকে নিশ্চয় এতিয়া পঢ়িব পাৰিবা নহয়নে আমি এবাৰ চাই লম আৰু কেইটামান আছে শত পত্ৰ শত পত্ৰ মানে পদুম ফুল পদুম ফুল শতপত্ৰ বিকশিত ভ্ৰমৰ উৰহে বুলি কৈছিল নহয় শতপত্ৰ মানে পদুম ফুল পদুম ফুলৰ বহু কেইটামান নাম আছে উৎপল কব পাৰা পংকজ কব পাৰা অৰবিন্দ কব পাৰা সৰুজ কব পাৰা ৰাজীৱ কব পাৰা এনেধৰণৰ শতপত্ৰ অৰ্থ বা শতপত্ৰ সমৰ্থক শব্দ একে ধৰণৰ শব্দ ধেৰ আছে ঠিক আছে আমি ইয়াত পদুম ফুল লিখিলে যথেষ্ট ভ্ৰমৰ মানে আমি পাইছো নামটোতে সোমাই আছে ভোমোৰা তাৰপিছত আহিল ত্ৰি জগত তিনিখন জগত তিনিখন জগত কি স্বৰ্গ মৰ্ত আৰু পাতাল স্বৰ্গ মৰ্ত আৰু পাতাল অৰ্থাৎ আমি যিখন জগত আছে সেইখন মৰ্ত ওপৰখন হৈছে স্বৰ্গ আমি থকাখন মৰ্ত আৰু তলত থকাখন হৈছে পাতাল ৰয়নী ৰয়নী মানে হৈছে ৰজনী এতিয়া তোমাৰ মনত প্ৰশ্ন হ'ব পাৰে ৰজনী মানে কি ৰজনী মানে নিশা ৰাতি নিশা ৰাতি জামিনী এনেধৰণৰ ৰয়ী অৰ্থ কেইবাটাও ঠিক আছে তোমালোকে নিশা বা ৰাতি মনত ৰাখিলেই যথেষ্ট কিন্তু মই সেইকাৰণে অভিধান চাই চাই তোমালোকক যে অভিধানখন চাবলৈ সেইকাৰণে কৈছিলো যাতে অভিধান চালে ইয়াৰ একে ধৰণৰ শব্দ তুমি ধেৰ শিকিব পাৰিবা ঠিক আছে তোমালোকে নিশ্চয় এইকেইটা শব্দ শিকিলা বুলি মোৰ বিশ্বাস হৈছে কমলাপতি বিষ্ণু ভগৱান তিমিৰ এন্ধাৰ ডাকে মাতে ব্ৰজবধূ ব্ৰজধামৰ বোৱাৰী ফটপত্ৰ পদুম ভ্ৰমৰ ভোমোৰা ত্ৰিজগত স্বৰ্গ মৰ্ত পাতাল আৰু ৰয়নীটো এতিয়া দিয়া নাই ৰয়নীটো হৈছে ৰজনী বা নিশা মনত থাকিব নহয় এতিয়া পিছৰ প্ৰশ্নটো চাওঁ বৰগীতটোত প্ৰকাশ পোৱা পোৱা প্ৰাকৃতিক দৃশ্যৰ এটি বৰ্ণনা দিয়া প্ৰাকৃতিক মানে প্ৰকৃতিত থকা বস্তুবোৰৰ এটা বৰ্ণনা এতিয়া বৰগীতটোত কি প্ৰকাশ পাইছে তেজৰে কমলাপেন তাৰপিছত কি কৈছে তেৰী চান্দমে খুব চান্দমুখ পেসু ওঠৰে গোবিন্দ তাৰপিছত কি কৈছে ৰয়নী বিদুৰ মানে ৰয়নী মানে ৰাতি দূৰ হল প্ৰাকৃতিক পৰিৱেশটো শুনি পায় ৰাতি দূৰ হল চৌপাশে ধলি কিৰণ বিয়পি পৰিছে চৌপাশে কি হৈছে বগা বগা পোহৰ বিয়পি পৰিছে ৰাতিপুৱা হ'লে কি হয় বগা পোহৰ হয় নহয় চৌদিশে ধলি কিৰণ বিয়পি পৰিছে আৰু কি কৰিছে শতপত্ৰ বিকিত ভ্ৰমণবোৰ অৰ্থাৎ পদুম ফুলবোৰ ধুনীয়াকে জকমকাই ফুলিছে আৰু তাৰ চাৰিওফালে কি হৈছে ভোমোৰাবোৰ উৰিছে আৰু ৰাম সুদামকে আদি কৰি যিবোৰ গোৱাল আছে তেওঁলোকে গৰু লৈ চৰাবলৈ গৈছে এই ধৰণৰ এটা সুন্দৰ দৃশ্য এই বৰগীতটিত প্ৰকাশ পাইছে এটা আমাৰ ছবি এখনে দিয়া দীপৰ বা বৰগীত প্ৰকাশ পোৱা ৰাতিপুৱা এটি দৃশ্য বৰ্ণনা কৰিছে য'ত মাকে কৃষ্ণক জগাবলৈ আহিছিল আৰু সেই দৃশ্যটোৰ কথা মই ইতিমধ্যে কৈছো যে চৌপাশ ৰাতি আঁতৰি যোৱাৰ লগে লগে বা ৰাতি দূৰ হোৱাৰ লগে লগে নিশা আঁতৰ হোৱাৰ লগে লগে বা নিশা শেষ হোৱাৰ লগে লগে পুৱা হৈছে আৰু পুৱাৰ চাৰিওফালে বগা পোহৰে বিয়পি পৰিছে পদুম ফুলবোৰ জকমোকাই ফুলিছে ভোমোৰা উৰি আছে আৰু ব্ৰজধামৰ যিবোৰ গোপালক আছে তেওঁলোকে গৰু চৰাবলৈ ওলাই গৈছে এটা সুন্দৰ এটা ছবি এই বৰগীতটোত প্ৰকাশ পাইছে এইখন এখন ছবি চোৱা তোমালোকে এই ছবিখন চাই ইয়াত কি কি হৈছে সেইখিনি তোমালোকে কব লাগে তোমালোকে কব লাগে গতিকে মইতো তোমালোকক কৈছো তোমালোকে এনেকে হৈছে নাই চাবাচোন যে এইখন ছবি আমি দেখিছো যে ৰাতিপুৱাৰ দৃশ্য় সুন্দৰকৈ বেলিটো ওলাইছে এটা শেঙলীয়া পোহৰ বিয়পি পৰিছে চাৰিওফালে চৰাইবোৰ উৰিছে বগা বগা চৰাইবোৰ উৰি ফুৰিছে তাৰপিছত শতপত্ৰ অৰ্থাৎ পদুম ফুলৰ জপমুকনে জপমুকাই ফুলি থকা দেখা গৈছে আৰু বিলৰ পানীত সূৰ্যৰ পোহৰ পৰি জিলিকি উঠিছে নহয় এনেদৰে আমি এই ছবিখনৰ কথা আমি কব পাৰো এতিয়া আমাৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ এই প্ৰতিটো শব্দৰ আগত ট্ৰি লগাব দিছে নতুন শব্দ কৰিব দিছে এতিয়া চাবা জগত আছে তাৰ আগত ট্ৰি লগালে কি হব একেবাৰে সহজ ত্ৰি জগত কি হব ত্ৰিজগত আৰু ত্ৰিজগতৰ অৰ্থ কি অৰ্থ জানি ল'ব দিছে নহয় তিনিখন জগত স্বৰ্গ মৰ্ত আৰু পাতাল এইটো ইয়াত কি আছে শুল মানে জুং ইয়াৰ আগত ত্ৰি লগালে কি হব ইয়াৰ আগত ত্ৰি লগালে হব ত্ৰিশুল ত্ৰিশূল তিনিডাল জুং থকা এডাল সঁজুলি তোমালোকে ত্ৰিশুল দেখিছান নাই বাৰু এনেধৰণৰ এডাল এনেধৰণৰ এডাল সঁজুলি থাকে তিনিডাল জুং থাকে দেখিছা নহয় এনেকে তিনিডাল জুম থকা এনেকে তিনিডাল জুম থকা দেখিছা নহয় তেনেকে তাৰ সঁজুলিডাল থাকে এইটো কয় ত্ৰিশুল তিনিডাল শুল থাকে সেইকাৰণে ত্ৰিশূল ভোজ তাৰ আগত লগালে কি হব ত্ৰিভোজ এতিয়া প্ৰশ্ন উঠিব পাৰে যে ভোজ মানে কি ভোজ মানে বাহু তিনিডাল বাহু যাৰ আছে তাক কয় ত্ৰিভোজ এতিয়া ত্ৰিভোজ তোমালোকে দেখিছা নাই মোৰ বোধহয়ে তোমালোকে দেখিছা ত্ৰিভোজ আহ মই কত দেখিছা তোমালোকক কৈ আছো ৰ'বা ত্ৰিভোজ নহয়নে এতিয়া কত দেখিছা মই চাই দিম এইডাল এইডাল আৰু এইডাল এই তিনিডাল লগ লগালে আমি এটা কি পাওঁ ত্ৰিভোজ পাওঁ ইয়াৰ নামটো ত্ৰিভুজ এই কাৰণেই হৈছে ইয়াত তিনিডাল ভোজ আছে বা তিনিডাল বাহু আছে সেইকাৰণে কি হল ত্ৰিভোজ ত্ৰিভোজ তাৰপিছত থাকিল কোন কোনৰ আগত ত্ৰি লগালে কি হব ত্ৰিকোণ ত্ৰিকোণটো একে ধৰণে প্ৰায় এইটো এটা কোণ এইটোক এটা কোণ বুলি কয় এইখিনি চুকটো থাকে সেইটোক এটা কোণ বুলি কয় আৰু ত্ৰিকোণ কত এইটো তিনিটা ত্ৰিভুজতে ত্ৰিকোণ হয় ত্ৰিকোন থাকে আৰু যদি তুমি এনেকে তিনিটা গুণ আঁকি দিয়া এইটো ত্ৰিকোণ হয় কিন্তু তিনিটা যে লগি থাকে সেইটোক একেলগে ত্ৰিকুণ বুলি কোৱা হয় বুজি পাইছা নহয় তাৰপিছত কাল তাত তুমি কি লগাব পাৰিব ত্ৰিকাল ত্ৰি লগালে কি হব ত্ৰিকাল আৰু ত্ৰিকাল মানে কি ত্ৰিকাল মানে অতীত আৰু ভৱিষ্যত এই তিনিটা সময়ৰ কথাকে একেলগে কোৱা হয় ত্ৰিকাল শেষত থাকিল নয়ন নয়ন আগত ত্ৰি লগালে কি হব ত্ৰিনয়ন ত্ৰিনয়ন শিৱৰ আন এটা নাম কিন্তু তাৰ লগতে তোমালোকে জানি থৈ দিয়া নয়ন মানে যিহেতু চকু মানে ত্ৰিনয়ন যাৰ তিনিটা চকু থাকে তাকে ত্ৰিনয়ন বুলে অৰ্থাৎ শিৱৰ তিনিটা চকু থাকে বুলি বিশ্বাস কৰা হয় সেয়েহে শিৱৰ নাম ত্ৰিনয়ন তোমালোকে নিশ্চয় এইটো কৰিব পাৰিবা মোৰ বিশ্বাস আছে মইতো ইতিমধ্যে কৈয়ে দিলোঁ শব্দকেইটা অৰ্থ কৈয়ে দিলোঁ তোমালোকৰ নিশ্চয় মনত থাকিব এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ তলত দিয়া শব্দবোৰৰ আগত বি পূৰ্বসৰ্গত লগ লগাই সেইবোৰৰ অৰ্থ প্ৰকাশক একোটা বাক্য লগাব লাগে এনে সকলো আগত বি লগাব লাগে ইয়াত আমি লিখি ল'লো মুখৰ আগত বি মুখ দূৰৰ আগত লগালো বিদূৰ কিৰণৰ বিনন্দ নন্দৰ আগত লগালো ইনন্দ এইকেইটা আমাৰ পৰা বিমুখ দূৰৰ পৰা বিদূৰ কিৰণৰ পৰা বিকিৰণ নন্দৰ পৰা বিনন্দ এতিয়া আমি বাক্য় ৰচনা কেইটামান কৰিম এইখিনিতে তোমালোকক কৈ থৈ যে বাক্য় ৰচনা কেইটামান মই উদাহৰণ দিবলৈহে কৰিছো কিন্তু তোমালোকে প্ৰতিটো শব্দৰ যি কেইটা বাক্য় আছে সেই বাক্যকেইটা নিজে এবাৰ ভাবি চাবা তোমালোকৰ নিজৰ ভাষাত নিজে ভাল বাক্য লিখিব পাৰা বা নিজে সহজ যেন লগা বাক্যবাৰা সেই বাক্যবোৰ তোমালোকে ভাবি থবা যাতে পৰীক্ষা যেতিয়া আহে খুব খৰকৈ লিখিব পাৰা তেতিয়া পৰীক্ষাৰ সময়ত ভাবি থাকিলে বহুত সময় গুচি যাব পাৰে সেয়েহে আগতীয়াকে বাক্যবোৰ ভাবি থবা মই কেইটামান বাক্য় তোমালোকক উদাহৰণৰ কাৰণে দিছো বিমুখ হাঁহি মুখীয়া মানুহক সহজতে বিমুখ কৰা নহয় বিমুখ মানে না কোৱা বা অস্বীকাৰ কৰা হাঁহিমুখীয়া মানুহ জানো কোনোবাই সংঘকে কিবা এটা কাম খুজিলে বা কিবা এটা বস্তু খুজিলে না কব পাৰি নোৱাৰি নহয় গতিকে সেয়ে কৈছে কৈছো যে হাঁহিমুখীয়া মানুহক সহজলে বিমুখ কৰা নহয় বিদূৰ বিদূৰ মানে দূৰত আঁতৰি যোৱা দুষ্ট মানুহৰ পৰা দূৰতে বিদূৰ হব লাগে দুষ্ট মানুহৰ পৰা দূৰৰ পৰা দূৰতে আঁতৰি থাকিব লাগে বিকিৰণ বিকিৰণ মানে কিৰণবোৰ ওলাই পৰা যে সূৰ্য ৰশ্মিত বিকিৰণ হোৱা অতি বেঙুনীয়া ৰশ্মিক অজন্তৰে ধৰি ৰাখে সূৰ্য ৰশ্মিৰ পৰা বহুত বহুত বিষাক্ত অতি বেঙুনীয়া ৰশ্মি বিকিৰণ হয় বা বিকৃত হয় আৰু সেই বিকৃত হোৱা ৰশ্মিবোৰ কোনে ধৰি ৰাখে অজন্তৰে ধৰি সূৰ্য ৰশ্মিৰ পৰা বিকিৰণ হোৱা অতি বেঙুনীয়া ৰশ্মিবোৰ অজন্তৰে ধৰি ৰাখে তাৰপিছত বিনন্দ বিনন্দ মানে আনন্দমুখৰ আলহীজনক মানুহগৰাকীয়ে বিনন্দমুখেৰে আপ্যায়ন কৰিলে অৰ্থাৎ আনন্দ মনেৰে আপ্যায়ন কৰিলে এইকেইটাই হৈছে এইকেইটা বাক্য তোমালোকে মই উদাহৰণ হিচাপেহে দিছো তোমালোকে ইয়াতকৈ সহজ সৰল বা তোমালোকৰ ভাল লগা বাক্য নিজেই ৰচনা কৰিব পাৰিবা পৰৱৰ্তী প্ৰশ্ন চোৱা তলৰ প্ৰজাৱলী ভাষাত লিখা বাক্য চাৰিশাৰি আধুনিক অসমীয়ালৈ ৰূপান্তৰ কৰা এইকেইটা শব্দ এইকেইটা শব্দ নে এইকেইটা বাক্য এইকেইটা বাক্য দিছে চাৰিটা ৰয়নী বিদৌ ধৱলী মৰণ শতপত্ৰ বিকিত ভ্ৰমৰ উৰাই দাম সুদাম দাকে তেৰী লৈয়া নাম ক্ষীৰণ লবনো লৈয়া শিঙা বেত বেনু এইকেইটা আমি নিজৰ ভাষাত কব লাগে ৰয়নী বিদুৰ দিশ ধৱলী বৰল মানে ৰাতিপুৱাল আৰু চৌদিশে বগা পোহৰ বিয়পি পৰিছে ৰয়নী বিদুৰ দিশ ধৱলী বৰলৰ অৰ্থ এইটো শতভত্ৰ বিকশিত ভ্ৰমৰৰ উৰাই এইটোত আমি লিখিম ফুলি থকা পদুম ফুলৰ কাষত ভোমোৰা উৰিছে ফুলি থকা পদুমৰ কাষত বা পদুম ফুলৰ কাষত ভোমোৰা উৰি আছে তাৰপিছতো চোৱা দামক সুদামৰ যাকে তেৰী লৈ আনাম দাম সুদামে তোমাৰ নাম লৈ মাটি আছে বা তোমাৰ নাম মাটি আছে ক্ষীৰ লবনো লৈ আহ শিঙা বেত বেনু ক্ষীৰ মাখন শিঙা এচাৰি লোৱা আৰু বাঁহী বজাই গৰু চৰাবলৈ যোৱা এইটোৱেই হৈছে এইকেইটা বাক্য আমি সহজ সৰলভাৱে এনেদৰে আমি প্ৰকাশ কৰিব পাৰো ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত লৈ যাওঁ এটা শব্দত প্ৰকাশ কৰা এইকেইটা আমি জনা উচিত এটা শব্দ প্ৰকাশ কৰা আহিলে আমি মুখ ঠাও পাতে কৈ দিব পৰা হব লাগে এতিয়া তোমালোকে নিশ্চয় জানা গৰু বন্ধা ঠাই কি বুলি কয় গৰু বন্ধা ঠাই কোৱা হয় গোহালি কি বুলি কোৱা হয় গোহালি তাৰপিছত যিয়ে ৰাতি নেদেখে তাক কি বুলি কোৱা হয় ৰাতি নেদেখা লোকক কোৱা হয় কুকুৰী কণা কুকুৰি কনা যিজনে সকলো জানে সকলো জনা লোকক কোৱা হয় সৰবজান বা সৰ্বজ্ঞ সৰ্ব সৰ্বযন্তাও বুলি কব পাৰা সৰ্বজ্ঞ সৰ্বযন্তা বা সৰবজান বুলিও কব পাৰা সৰ্বজ্ঞ লিখে লিখাটো বেছি যুগুত কিন্তু সৰবজান মানে সকলো জানে তেওঁ সৰবজান বুলিও কব পাৰা ঠিক আছে তাৰ পিছৰ কেইটা চোৱা যিজন সকলোৰে মাজত প্ৰিয় প্ৰিয় এজন লোকক কিয় হয় মানুহৰ মাজত প্ৰিয় লোকক কোৱা হয় জনপ্ৰিয় কিন্তু সকলোৰে মাজত জনপ্ৰিয়জন সকলোৰে মাজত প্ৰিয় নহ'ব পাৰে গতিকে এইটো আমি সৰ্বটো লগাই দিব লাগিব সকলোৰে মাজত প্ৰিয় হলে সৰ্ব জনপ্ৰিয় ঠিক আছে সৰ্ব জনপ্ৰিয় এনে জনপ্ৰিয় মানে বহুতৰ মাজত প্ৰিয় কিন্তু সৰ্বজন মানে সকলোৰে মাজত প্ৰিয় আৰু যাক সহজে লাভ কৰিব নোৱাৰি যিটো বস্তু সহজে পাব নোৱাৰি ইয়াৰ উল্টা কৰিছোন যিটো সহজে পাব পাৰি তাক কোৱা হয় সুলভ গতিকে যাক সহজে পাব নোৱাৰি তাক কোৱা হয় দুৰ্লভ দুৰ্লভ থাকিব নহয় যাক সহজে লাভ কৰিব নোৱাৰি সি হৈছে দুৰ্লভ তাৰপিছত আছে যিজনে বিষ্ণুক উপাসনা কৰে তেওঁ বিষ্ণু ভক্তো হয় কিন্তু তোমালোকে বৈষ্ণৱ লিখিবা বৈষ্ণৱ ঠিক আছে বিষ্ণু ভক্তও লিখিব পাৰা কিন্তু বৈষ্ণৱ লিখিবা যায় বিষ্ণুক উপাসনা কৰে তেওঁক কোৱা হয় বৈষ্ণৱ থাকিব নহয় এইকেইটাই হৈছে এই গীতটো কেইটা প্ৰশ্নৰ উত্তৰ ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা জ্ঞান সম্প্ৰসাৰণ বৰগীতটোত চাৰিটা আখৰে গঠিত এটা শব্দ আছে সেই শব্দটোৰ প্ৰথম আখৰটা মিলি বল বুজায় আৰু শেষৰ আখৰ এটা মিলি মানুহৰ নাম বুজাই শব্দটো বিচাৰি উলিয়াই লিখা প্ৰথম কেইটা হৈছে কি বল গতিকে প্ৰথমটো লিখিয়ে লওঁ চাওচোন ব ল আৰু বৰগীতটো তুমি চাবা দেখিবা বল থকা শব্দ এটাই আছে আৰু সেইটো হৈছে বল ৰাম পাইছা নহয় বলোৰাম এতিয়া তুমি এইটো চাবা প্ৰথম আৰু তৃতীয় সেই শব্দটোৰ শব্দটো লিখি লওঁ ব লম আৰু তৃতীয় মিলি কি বুজায় এইটো হৈছে প্ৰথম এইটো হৈছে দ্বিতীয় এইটো হৈছে তৃতীয় আৰু এইটো হৈছে চতুৰ্থ মানে আখৰ আখৰৰ নম্বৰ এইটো প্ৰথম এইকাৰণে এক দুই তিনি চাৰি লিখিছোঁ এতিয়া প্ৰথম আৰু তৃতীয় লাগে প্ৰথমটো হৈছে এইটো এক নম্বৰ থকাটো গতিকে প্ৰথমটো হৈছে ব আৰু তৃতীয় মানে তিনি নম্বৰত থকাটো ৰা গতিকে প্ৰথম আৰু তৃতীয় মিলি বৰা বুজায় হয়নে ইয়াৰ পিছত আৰু তৃতীয় মিলি কি বুজায় দ্বিতীয়টো হৈছে লৰা আৰু ইয়াত আছে চতুৰ্থ আৰু দ্বিতীয় মিলি কি বুজায় ইয়াত চতুৰ্থটো প্ৰথমতে লাগিব গতিকে চতুৰ্থটো কি ম আৰু দ্বিতীয়ত কি আছে দ্বিতীয়ত আছে লতুৰ্থ আৰু দ্বিতীয় মিলি মল বুজাই মই আমোদ নালো নহয়নে এইটো খেল খেলি তোমালোকৰ নিশ্চয় ভাল লাগিব এনেধৰণৰ শব্দ কিছুমান উলিয়াই তোমালোকেও বেলেগ বেলেগ শব্দৰ ক্ষেত্ৰতো এনেধৰণে খেলিলে মগজুৰ কচৰত হব আৰু তোমালোকৰ শব্দ ভাণ্ডাৰ বাঢ়িব আমি কেইবাটাও শব্দ পালো বৰা লৰা আৰু মল পালো বলৰাম শব্দটোৰ পৰা নহয়নে এতিয়া পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ ব্ৰজাৱলী ভাষাত লিখা কথাখিনি পঢ়ি অভিনয় কৰা ইয়াক কেইটামান পিছত পিম্পৰা গুচোৱা নাটকখনৰ পৰা কিছুমান সংলাপ দিয়া আছে সেইকেইটা সংলাপ আমি অভিনয় কৰিব লাগিব মানে পঢ়িলে নহব অভিনয় কৰি দেখাব লাগিব এতিয়া চোৱা গোপী বোল কথা গোপী বোল গোপীসকলে কৈছে আহে কানাই তোহাকো হা উত্তৰে নাহি পাৰলো আজো তোহাৰি মাওকো আ গো চবক কথা কহিয়ে হামো তোহাকো যে জানো তা কৰব এইখিনি গোপীসকলে কৈছে সূত্ৰ উহি বুলি গোপী পাৰা কোপী শৱকো ডাকীয়া একেথানে হৈ শৱ শি গা যাকো আগুক হল তা দেহ মানে সেইটো চোৱা চাওক গোপী বোল গোপীয়ে কৈছে হে মাই যু দে তোহাৰি বালক কানাই হামাক যে অপকাৰ কৰত তাক শুন হামাৰো গৃহে দহি দধি দুগ্ধ লবনো ৰহয়ে নাহি শ্ৰীকৃষ্ণ বানৰ চব সৈতে অপৰ গোপী বোলে আৰু কলে গোপী কলে আৰু কলে যে হে মাই হামী কৃষ্ণ কথা কব হাম আৰু জোখাখ ভাণ্ড ভাঙি পেলাবলৈ এই কথাখিনি শ্ৰী শ্ৰী মাধৱদেৱৰ বিৰচিত পিম্পৰা গুচোৱা নাটৰ পৰা তুলি দিয়া হৈছে এনেদৰেতো আমি কথা নকওঁ ঘৰত কওঁ জানো কিন্তু এইটো এটা ভাষা ব্ৰজাৱলী ভাষাত এনেদৰেই লিখা হৈছে যে ব্ৰজৰ ধামত কৃষ্ণই যেতিয়া শিশু কৃষ্ণই ব্ৰজৰ ধামত এনেধৰণৰ ভাষা কৈছে বুলি কল্পনা কৰি এইখিনি ভাষা ব্যৱহাৰ কৰা হৈছে তোমালোকেও পাৰিলে এই কথাখিনি পঢ়ি এনেধৰণেৰে অভিনয় কৰি চাবা ঠিক আছে অভিনয় কৰি চালে তোমালোকে গম পাবা যে এই কথাখিনি শুনি কিমান ধুনীয়া লাগে ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ ইয়াত আমি এটা দুটা প্ৰকল্প প্ৰকল্প পাম প্ৰকল্পটো কি হৈছে দুটা বৰগীত সংগ্ৰহ কৰি ৰচকৰ নাম আৰু পৰিচয় লিখি শ্ৰেণীকোঠাত পঢ়ি শুনোৱা দুটা বৰগীত সংগ্ৰহ কৰিব দিছে গোটাব দিছে সংগ্ৰহ কৰা মানে গোটোৱা আৰু কোনে লিখিছে শ্ৰীমন্ত শংকৰদেৱে লিখিছে নে শ্ৰী শ্ৰী মাধৱদেৱে লিখিছে সেইটো তোমালোকে সেইটো লিখিব লাগিব আৰু সেইটো লিখি শ্ৰেণীকোঠাত পঢ়ি শুনাব লাগিব তোমালোকে খেজৰা কামোলা পাতি শিকিলাই ধৰি লোৱা আৰু দুটা শিকাচোন আৰু বৰগীতটো ঢেৰ আছে সেই আটাইবোৰ বৰগীতৰ মাজৰ পৰা দুটা মাত্ৰ বাচিব দিছে কোনটো কোনে লিখিছে সেইটো শিকিবা আৰু গাই শুনাবা ঠিক আছে তাৰ পিছতো হৈছে বৰগীতত ব্যৱহাৰ কৰা বাদ্য যন্ত্ৰ ছবি সংগ্ৰহ কৰি তালিকা প্ৰস্তুত কৰা এই বাদ্যযন্ত্ৰ কৈছো আচলতে এইখিনি এটা বাদ্যযন্ত্ৰ বুজাইছে কি বুজাইছে এইটো বাঁহী এওঁ বজোৱা নাই এওঁ কি বুজাইছে তাল বুজাইছে এওঁ কি বুজাইছে খোল বুজাইছে বাঁহী তাল খোল ইত্যাদি বাদ্য বৰগীতত বজোৱা হয় এই বাদ্যযন্ত্ৰৰ ছবি তোমালোকে গোটাব লাগিব আৰু গোটাই এখন তালিকা এখন তোমালোকে প্ৰস্তুত কৰিব লাগিব এইটোৱে হৈছে প্ৰকল্পটোৰ কাম সেইখিনি তোমালোকে নিজে কৰিবা আৰু কৰিব পাৰিবা বুলি মোৰ বিশ্বাস যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই পাঠটোৰ আলোচনা এই ক্ৰিয়াকলাপখিনি অনুশীলনখিনি বা প্ৰশ্ন উত্তৰ আলোচনা আমাৰ ইয়াতেই শেষ হৈছে পৰৱৰ্তী পাঠত তোমালোকক পুনৰ লগ পাম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া ধন্যবাদ